রাজ্যত ক্রমাৎ হেৰাই যাবলৈ ধৰা অসমৰ অন্যতম ক্ৰীড়া সংস্কৃতি নাও খেল জীয়াই ৰখাৰ প্ৰয়াসেৰে নলবাৰী জিলাৰ দুই নম্বৰ লোহাৰ কাঠাত প্ৰতি বছৰে অনুষ্ঠিত হৈ আহিছে নাও খেল প্ৰতিযোগিতা। নৈৰ বুকু হ্ৰাস পোৱাত দুই নম্বৰ লোহাৰ কাঠাৰ মাজেৰে বৈ যোৱা পাগলা দিয়া নৈত এইবাৰো অনুষ্ঠিত হয় সদৌ অসম ভিত্তিত নাও খেল প্ৰতিযোগিতা। দেওবাৰে বিয়লি দুই নম্বৰ লোহাৰ কাঠাৰ দীপজ্যোতি সংঘৰ উদ্যোগত অনুষ্ঠিত হয় ষোল্লতম নাও খেল প্ৰতিযোগিতাখনি। মুঠ এঘাৰটা নাও দলে অংশগ্ৰহণ কৰা প্ৰতিযোগিতাখনিত মা ৰূপহী নামৰ দলটোৱে চূড়ান্ত বিজয়ৰ খিতাপ দখল কৰিবলৈ সক্ষম হয়। ইয়াৰ বিপৰীতে দ্বিতীয় স্থানত থাকে জোনতৰা নামৰ নাও খেলৰ দলটো। নাও খেল প্ৰতিযোগিতাত প্ৰথম পুৰস্কাৰ হিচাপে আগবঢ়োৱা হয় 12,000 টকা, আনহাতে দ্বিতীয় পুৰস্কাৰ হিচাপে আগবঢ়োৱা হয় 8,000 টকা। প্ৰতি বছৰৰ দৰে এইবাৰো পাগলা দিয়া নৈৰ দুয়োপাৰে উপস্থিত হৈ এই নাও খেল প্ৰতিযোগিতাখনি উপভোগ কৰে বহু লোকে। নাও খেলৰ মাজতে নাৱৰীয়াৰ গীতেও মোহিত কৰে দৰ্শকক। মুঠৰ ওপৰত এক আমোদজনক পৰিৱেশৰ মাজেৰে সুকলমে সম্পন্ন হয় দুই নম্বৰ লোহাৰ কাঠাৰ নাও খেল প্ৰতিযোগিতাখনি। নলবাৰীৰ পৰা মজিবুৰ ৰহমানৰ ৰিপৰ্ট DY365।